এতিয়া বানৰ যিটো পৰিস্থিতি এতিয়া বৰ্তমান দুই জেগাতে ভাঙছি। এতিয়া কোনো চৰকাৰী মানুহ বা কোনো বিষয় মানুহ অহা নাই। দুই নম্বৰতে হৈছে কি এতিয়া ৰাতিটো আমি যিবিলাকে ৰখি আছোঁ তাতে কোনো কাৰো খবৰ নাই। তাৰমানে এতিয়া গৰু ছাগল মানুহ আদি চবৰে মানে আৰু অন্যায় আৰু চবৰে ঘৰ ডুবি আছে। আৰু এতিয়াতো বৰ্তমান কোনো চৰকাৰৰ ফালৰ পৰা কোনো মানুহ কোনো খবৰ নাই, কোনো অহা নাই। এতিয়া বানৰ যিটো পৰিস্থিতি এতিয়া বৰ্তমান দুই জেগাতে ভাঙছি। এতিয়া কোনো চৰকাৰী মানুহ বা কোনো বিষয় মানুহ অহা নাই। দুই নম্বৰতে হৈছে কি এতিয়া ৰাতিটো আমি যিবিলাকে ৰখি আছোঁ তাতে কোনো কাৰো খবৰ নাই। তাৰমানে এতিয়া গৰু ছাগল মানুহ আদি চবৰে মানে আৰু অন্যায় আৰু চবৰে ঘৰ ডুবি আছে। আৰু এতিয়াতো বৰ্তমান কোনো চৰকাৰৰ ফালৰ পৰা কোনো মানুহ কোনো খবৰ নাই, কোনো অহা নাই।